নমস্কাৰ, শুভ সন্ধিয়া বন্ধু বান্ধৱীসকল। পোন প্ৰথমবাৰৰ বাবে মঞ্চত লৈ আনিছো এটি দৰিদ্ৰ কণ্ঠৰ আবৃত্তি। কবিতাটিৰ কথা ৰূপম শইকীয়া আৰু আবৃত্তি মৃগেন শৰ্মা আৰু ডিম্পী শৰ্মা। আহকচোন তেন্তে এটি নতুন কবিতাৰ সোৱাদেৰে আজিৰ সুন্দৰ সন্ধিয়াটো জীপাল কৰোঁ। জীৱনৰ সুৰত মাথো তুমি, মোৰ প্ৰতিটো শ্বাস প্ৰশ্বাসত আজি মাথো তুমি। বিৰহৰ বহ্নিত জ্বলি জ্বলি মোৰ কলিজাৰ কেঁচা মঙহ টুকুৰা। তুমি নুবুজিবা বিৰহী হৃদয়ৰ অবুজ যাতনা। চিয়ানৰ সুউচ্চতাৰ সীমান্তৰ মই যে প্ৰহৰী। স্বদেশৰ শুকুলা বৰফৰ শীতানতো বিচাৰি পাওঁ তোমাৰ বুকুৰ উষ্ণতা। চেঁচা চেঁচা বতাহৰ মৃদু স্বৰত তোমাৰে সুললিত কণ্ঠৰ মিঠা অনুৰণ। শান্তি দিয়া না অস্থিৰ আবেগৰ পৰশ লোৱা না অভিমানী দুচকু। হৃদয়ৰ ৰঙা ৰঙেৰে কিমান আঁকি মাৰো, নিসংগতাৰ বুকুত তোমাৰ সলাজ হাঁহি। ভাগৰি পৰিছো মোৰ সোণ মিলনৰ মালা গাঁঠি, যৌৱনৰ হেঁপাহৰ আৰু আধৰুৱা সপোনৰ। বুকুত সুকোমল হিয়াৰ হুমুনিয়া, যৌৱনৰ অপূৰ্ণ সুবাসত দগ্ধ হিয়া। জলি জলি চাই হোৱা মোৰ বুকুখনি। মেঘমালাৰ শুভ্ৰতাত নীলিম আকাশৰ নীলাৰ বুকুত গাঁঠি দিলো মোৰ হৃদয়ৰ আবেগৰ স্ফুৰিত হেঁপাহৰ জোনাক। শুকুলা বৰফবোৰতো বিচাৰো তোমাৰে সুবাস। তথাপিতো সীমান্তৰ সৈনিক মোৰ প্ৰথম পৰিচয়। কৰ্তব্যৰ চাবিকাঠিত বন্দী আজি মৰম মাকলোৱা হৃদয়। মোৰ সোণ বৰ্তমান মই মানে এক মাথো দৌৰ। জীৱন মানেইতো ঠিকনাবিহীন যাত্ৰা। মাথো দৌৰিছো সময়ৰ খোজত খোজ মিলাই। চাই হোৱা মোৰ বুকুখনি। কিমান আৰু প্ৰতীক্ষা, অপূৰ্ণ স্পৃহাৰ মৰীচিকা। অশ্ৰুৰে দুগাল সিক্ত উজাগৰি নিশাৰ নিসংগতা। আধৰুৱা কবিতাৰ মালিতা বিচাৰি কিমান দিন আৰু এনেদৰে সোণ। বিৰহৰ বহ্নিত দগ্ধ হিয়াৰে পৰিধিহীনতাৰ যাত্ৰা। কিমান সোণ আৰু কিমান